জাতীয় শহীদক অপমান কৰাৰ প্ৰতিবাদত টেঙাখাত আছুৰ সত্যাগ্ৰহ কাৰ্যসূচী ৰূপায়ণ। ডিব্ৰু মহাবিদ্যালয়ত যোৱা 24 ডিচেম্বৰত সংঘটিত নিৰ্বাচন কেন্দ্ৰিক সংঘাতৰ সংক্ৰান্তত ডিব্ৰুগড় জিলাৰ আৰক্ষী অধীক্ষকগৰাকীৰ নেতৃত্বত ডিব্ৰুগড় আৰক্ষী বাহিনীয়ে জাতীয় শহীদক অপমান কৰাৰ অভিযোগ তুলি জিলা ছাত্ৰ সন্থাই ইতিমধ্যে এলানি প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰি প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। এই প্ৰতিবাদী কাৰ্যসূচীৰ অংশ হিচাপে বৃহস্পতিবাৰে দুপৰীয়া জিলা ছাত্ৰ সন্থাৰ আহ্বানত টেঙাখাত আঞ্চলিক ছাত্ৰ সন্থাই গান্ধী ভৱনৰ সন্মুখত বিভিন্ন ধৰণৰ প্ৰতিবাদী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি এক সত্যাগ্ৰহ কাৰ্যসূচী ৰূপায়ণ কৰে। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সদৌ ডিব্ৰুগড় জিলাৰ শ্বহীদ ভ্ৰমণত আৰক্ষী অধীক্ষক শ্বেতাং মিশ্ৰই যি শ্বহীদক জোতাৰে গছৰি অপমান কৰিলে তাৰ প্ৰতিবাদত আজি সত্যাগ্ৰহ কাৰ্যসূচী লৈছোঁ আমি। আৰু এই প্ৰতিবাদস্থলীৰ পৰা সকীয়াই দিছোঁ অসমৰ বায়ু পানী ইতিহাস নজনা আৰু জাতীয় শ্বহীদক অপমান কৰা শ্বেতাংক মিশ্ৰক চৰকাৰে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে এই প্ৰতিবাদস্থলীৰ পৰা দাবী জনাইছোঁ আৰু শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰা পৰ্যন্ত এই প্ৰতিবাদ অব্যাহত থাকিব। টেঙাখাত আছুৰ সভাপতি অভিজিত শইকীয়া আৰু ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক দীপাংকৰ গগৈয়ে নেতৃত্ব প্ৰদান কৰা এই কাৰ্যসূচীত টেঙাখাত আছুৰ উপদেষ্টা হৰিপ্ৰসাদ সোণোৱাল, প্ৰাক্তন সভাপতি দীপজ্যোতি শইকীয়া আৰু সাধাৰণ সম্পাদক হিমান্ত হাজৰিকা, টেঙাখাত এ জে ৱাই চি পিৰ উপসভাপতি গৌতম বৰুৱা আৰু সম্পাদক জিন্তু মোহনকে ধৰি টেঙাখাত আছুৰ যথেষ্ট সংখ্যক বিষয়ববীয়াৰ লগতে জিলা ছাত্ৰ সন্থাৰ ক্ৰীড়া সম্পাদক উমানন্দ গোহাঁই আৰু সাহিত্য সম্পাদক অৰ্জুন ছেত্ৰীয়ে সত্যাগ্ৰহ কাৰ্যসূচীত অংশগ্ৰহণ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। যোৱা 24 ডিচেম্বৰ তাৰিখে ডিব্ৰু মহাবিদ্যালয়ৰ নিৰ্বাচন কেন্দ্ৰিক ছাত্ৰ কৰ্মীসকলৰ সংঘাতক কেন্দ্ৰ কৰি যোৱা 25 ডিচেম্বৰ তাৰিখে ডিব্ৰুগড় শ্বহীদ ন্যাস ভৱনত প্ৰৱেশ কৰি শ্বেতাংগ মিশ্ৰ বাহিনী আৰু শ্বেতাংগ মিশ্ৰই ডিব্ৰুগড় শ্বহীদ ভৱনত থকা শ্বহীদ বেদীক জোতাৰে গছকি যি অপমান কৰিলে এই অপমান আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। আৰু সদৌ অসম ছাত্ৰ সন্থাৰ এটাই আহ্বান, যেতিয়ালৈকে এই জাতীয় শ্বহীদক অপমান কৰা অসমৰ বায়ু পানী মাটি বা অসমৰ ইতিহাস নজনা এই শ্বেতাংগ মিশ্ৰই শ্বহীদক জোতাৰে গছকি যি অপমান কৰিলে এই অপমানৰ যেতিয়ালৈকে শ্বেতাংগ মিশ্ৰৰ ওপৰত ব্যৱস্থা গ্ৰহণ নহয়, শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নহয়, তেতিয়ালৈকে কিন্তু ধাৰাবাহিকভাৱে সদৌ ডিব্ৰুগড় জিলা ছাত্ৰসন্থাই আন্দোলন কৰি যাব। আৰু যোৱা 25 ডিচেম্বৰ তাৰিখৰ পৰা সদৌ ডিব্ৰুগড় জিলা ছাত্ৰসন্থাই যি ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আহিছে আৰু যেতিয়ালৈকে শ্বেতাংগ মিশ্ৰৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নহয় তেতিয়ালৈকে কিন্তু সদৌ ডিব্ৰুগড় জিলা ছাত্ৰসন্থাই এই কাৰ্যসূচী গ্ৰহণ কৰি থাকিব। নিউজ ডেস্ক রিপোর্ট, টেঙাখাত লাইভ।